কেনে আছা শিল্পী নীলপৱন বৰুৱা? স্বাস্থ্যৰ উন্নতি ঘটিছেনে কোকিলকণ্ঠী গায়িকা সুদক্ষিণা শৰ্মাৰ? দুয়োগৰাকী চিৰনমস্যৰ স্বাস্থ্যৰ বুজ ল'লে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বাৰ্ধক্যজনিত কাৰণত গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ আই চি ইউত চিকিৎসাধীন হৈ আছে বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱা। বিশেষজ্ঞ চিকিৎসকৰ দলৰ তত্বাৱধানত নিয়মিত চিকিৎসা অব্যাহত আছে শিল্পী নীলপৱন বৰুৱাৰ। জি এম চি এইচতে চিকিৎসাধীন হৈ আছে কোকিলকণ্ঠী গায়িকা সুদক্ষিণা শৰ্মাও। কিছুদিন পূৰ্বে ভৰিত পোৱা আঘাতৰ বাবে অস্ত্ৰোপচাৰ সম্পন্ন হৈছিল সুদক্ষিণা শৰ্মাৰ। চিকিৎসালয় কৰ্তৃপক্ষই জনোৱা মতে চিকিৎসকৰ নিৰলস প্ৰচেষ্টাত দুয়োগৰাকী শিল্পী ক্ৰমাৎ সুস্থ হৈ উঠিছে। হাস্পতালৰ আই চি ইউ কক্ষতে চিকিৎসকক ভূপেন্দাৰ গীত গাই শুনাইছে কোকিলকণ্ঠী গায়িকা সুদক্ষিণা শৰ্মাই। মানুহে মানুহৰ বাবে যদিহে অকণে ভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে মানুহ যদি নহয় মানুহ দান কাহানী নহয় যদি দান কাহানী বা হয় মানুহ ভুল জানো নহ'ব সমনীয়া মানুহে মানুহৰ বাবে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ আই চি ইউত চিকিৎসাধীন হৈ থকা দুয়োগৰাকী বিশিষ্ট শিল্পীৰ স্বাস্থ্যৰ বুজ ল'বলৈ মঙলবাৰে পুৱাই গৈ চিকিৎসালয়খনত উপস্থিত হ'লগৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। হাস্পতালৰ কক্ষত দুয়োগৰাকী শিল্পীৰ লগত বাৰ্তালাপত মিলিত হ'ল সৰ্বানন্দ সোণোৱাল। দাদা ভাল আছে? মই সৰ্বানন্দ সোণোৱাল সেৱা জনাইছোঁ। সৰ্বানন্দ সোণোৱাল আহিছোঁ আপোনাক সেৱা জনাইছোঁ। তেওঁলোকে মোক অলপ ভাল পাইছোঁ বুলি কৈছে। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেওঁলোক সুস্থ হৈ উঠক। আটাই শ্ৰদ্ধাৰ মৰমৰ শিল্পী সুকণ্ঠী গায়িকা সুদক্ষিণা শৰ্মা ডাঙৰীয়ানী আজি তেখেতৰ স্বাস্থ্য বুজ ল'বলৈ আহিল, লগতে প্ৰখ্যাত চিত্ৰশিল্পী নীলপৱন বৰুৱা ডাঙৰীয়া দুয়োগৰাকীকে আই চি ইউত ৰখা হৈছে আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ তৰফৰ পৰা তেখেতসকলক যৎপূৰ্ণাস্তি উন্নত চিকিৎসা প্ৰদান কৰা হৈছে। দুয়োগৰাকীৰ সৈতে কথা বতৰা পাতিলোঁ, তেখেতসকলেও এতিয়া যথেষ্টখিনি ভাল পোৱা বুলি কৈছে। গতিকে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ দুয়োগৰাকী মহান শিল্পী অতি শীঘ্ৰে আৰোগ্য হৈ উঠক। চিকিৎসাধীন হৈ থকা দুয়োগৰাকী বৰেণ্য শিল্পীৰ স্বাস্থ্যৰ উন্নতি হোৱা বুলি খবৰ দিলে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ অধ্যক্ষ ডাক্তৰ অভিজিৎ শৰ্মাই। ডক্টৰে এতিয়া ভাবিছে ইউৰিন আউটপুটটো ঠিকে আছে, ইলেক্ট্ৰলাইটছ উইদিন নৰ্মেল ৰেঞ্জ, সেইকাৰণে আমি এতিয়া ভাবিছোঁ কি শ্বি কেন বি শ্বিফ্টেড টু দ্য পেইং কেবিন। বিকজ অফ হিজ এইজ আমি ভাবিছোঁ কি ডক্টৰবোৰে ডিচাইড কৰিছে কি নহয় একদম সুস্থ হৈ লওক, তেতিয়াহ'লে আমি মানুহজনক কেবিনলৈ পঠাই দিম। আশা কৰা হৈছে অতি সোনকালে সুস্থ হৈ ঘৰলৈ উভতিব দুয়োগৰাকী বৰেণ্য শিল্পী। দ্য নিউজ প্লাছৰ পৰিয়ালৰ ফালৰ পৰাও অদৃশ্যজনৰ ওচৰত জনাইছোঁ তাৰ এই প্ৰাৰ্থনা। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।